নমস্কার ঢিঙৰ বেচামাৰী বজাৰত এবাৰ প্ৰশাসনৰ উচ্চেদ অভিযান জনাইছো এই মুহূৰ্তৰ ব্ৰেকিং নিউজ নগাঁও জিলাৰ ঢিং ৰাজচক্ৰৰ অন্তৰ্গত বেচামাৰী বজাৰত প্ৰশাসনৰ উচ্চেদ অভিযান চলিছে এবাৰ এই অভিযানত সৰ্বমুঠ 28খন অস্থায়ী বেদখলকাৰী দোকান পোহাৰ উচ্ছেদ কৰি বেদখলমুক্ত কৰে ঢিং ৰাজচক্ৰ বিষয়াৰ নেতৃত্বত চলিছে এই উচ্চেদ অভিযান উপস্থিত আছে ঢিং আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া স্থানীয় আহোম গাঁও আৰক্ষী পহৰা চুকীৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে মৈৰাবাৰী উন্নয়ন খণ্ডৰ খণ্ড বিষয়া আৰু বেচামাৰী গাঁও পঞ্চায়তৰ সভাপতি হিফজুৰ ৰহমান আৰু এই উচ্ছেদ অভিযান চলিছে এইবাৰ ঢিঙৰ বেচামাৰী বজাৰত ৰাজচক্ৰ বিষয়াই সংবাদ মাধ্যমক জানিব দিয়া মতে বেচামাৰী বজাৰৰ স্থায়ী বাণিজ্য গৃহসমূহৰ অধিক উন্নত কৰিবলৈ উচ্ছেদ অভিযান চলোৱা হৈছে বুলি মন্তব্য প্ৰদান কৰিছে অতি সোনকালে বেচামাৰী বজাৰত উন্নত মানৰ গৃহ নিৰ্মাণ কৰা হ'ব বুলিও মন্তব্য প্ৰদান কৰে আৰু মৰিয়াবাৰীৰ পৰা আমালৈ সংবাদ প্ৰেৰণ কৰিছে মুস্তাফা মেহবুব মুখতাৰে গাঁও পঞ্চায়তে বেচামাৰী বজাৰত আমি বিশ্ববেংকৰ পৰা এটা ডাঙৰ প্ৰজেক্ট আনিছোঁ আমাৰ বেচামাৰী বজাৰখন অনুন্নত বজাৰ ৰাস্তা ঘাটৰ পৰা আদি কৰি কোনো মাৰ্কেট শ্বেড নাই আমি এই বজাৰখন উন্নত কৰিবৰ কাৰণে আমি বিশ্ববেংকৰ লগত বেচামাৰী গাঁও পঞ্চায়তে যোগাযোগ কৰি বিশ্ববেংকৰ অভিযন্তাসকল আহি আমি তেখেতসকলৰ লগত সহযোগ কৰি আমি এটা ডাঙৰ প্ৰজেক্ট আনিছোঁ কিন্তু দুৰ্ভাগ্যৰ কথা যে আমি এই প্ৰজেক্টখন এতিয়ালৈকে আমি সাফল্যমণ্ডিত কৰিব পৰা নাই বজাৰত কিছুমান ব্যৱসায়ী আছে অবৈধভাৱে ঘৰ নিৰ্মাণ কৰি ৰাখিছে যাৰ বাবে আমি প্ৰজেক্টটো ভালকৈ আমি নিৰ্মাণ কৰিব পৰা নাই আমাৰ বহুত অসুবিধা হৈছে 50% কাম হোৱাৰ পিছতে বহুত অবৈধ দোকানীয়ে হেৰি আমাৰ বিল্ডিং বনোৱাত অসুবিধা তেখেতসকলৰ ঘৰখিনি ভাঙি নিনিয়ে ব্লকৰ পৰা চাৰ্জিং অফিচৰ পৰা নটিচ কৰাৰ পিছতো তেখেতসকলে তেখেতসকলৰ ঘৰখিনি বজাৰৰ পৰা ভাঙি নিনিয়াৰ কাৰণে আজি আমাৰ ঢিং চাৰ্কুল আৰু মৰিয়াবাৰী ডেভেলপমেণ্ট ব্লক সহযোগ হৈ আমি বেচামাৰী গাঁও পঞ্চায়তৰ সভাপতি মই নিজে সহযোগিতা কৰি আমি এই অবৈধ ঘৰখিনি ভাঙিবৰ কাৰণে আজি আমি লাষ্ট কাৰ্যসূচীত আমি উপনীত হৈছোঁ আৰু আজি এই ঘৰখিনি ঢিং চাৰ্কুল আৰু মৰিয়াবাৰী ব্লক আৰু বেচামাৰী গাঁও পঞ্চায়তত মিলি আমি এইখিনি আজি অবৈধভাৱে আমি অবৈধ ঘৰখিনি আমি ইয়াতে 28খনমান দোকান আছিলে একচুৱেলি এইটো আমাৰ মাৰ্কেট মডাৰনাইজেশ্যন ইম্প্ৰুভমেণ্ট প্ৰগ্ৰামৰ আণ্ডাৰত এমাৰ্টৰ স্কীম হয় মাৰ্কেট এৰিয়া ডেভেলপ কৰিবলৈ কিন্তু ইয়াতে আমি দেখা পাইছোঁ যে অবৈধভাৱে ইয়াতে স্থান কৰি আছিলে যোনটো আমি এতিয়া এভিকশ্যন কাৰণ এটা মাৰ্কেট ইয়াতে ডেভেলপ হ'বলৈ ব্লেক এৰিয়াটো আমি ফাৰ্ষ্টতে এডমিট কৰিব লাগিব যাৰ কাৰণে আমি অলৰেডি নটিফিকেশ্যন কৰিছিলোঁ আৰু ইতিমধ্যে আমি দেখা পাইছোঁ যে বহুতখিনি দোকানে নিজে নিজে ভাঙি লৈ গৈছে তেওঁলোকৰ দোকানসমূহ এতিয়া অকণমান বাকী আছে সেইখিনি আমি এতিয়া ক্লিয়াৰেন্স কৰি আছোঁ পৰৱৰ্তী সময়ত এনেকৈ আমি অলৰেডি ৰিপৰ্ট পঠিয়াইছোঁ ইতিমধ্যে আমাৰ এনেকুৱা আমি প্ৰচেষ্টা লৈছোঁ যে আমি আগন্তুক দিনত এনেকৈ যিমানখিনি বেদখলকাৰী আছে ঢিং ৰাজচক্ৰৰ অন্তৰ্গত সেইখিনি আমি মুকলি কৰিব চেষ্টা কৰিছোঁ আৰু আপোনালোকে দেখিব আমি আগন্তুক দিনত চৰকাৰী মাটিখিনি আমি মুকলি কৰি চৰকাৰী আঁচনিৰ বাবে আমি মুকলি কৰিব